আজিৰ পৰা কৃষিৰ ক্ষেত্ৰত ৰাইজ ৰাইজে মনোনিৱেশ কৰিছে। আজি পাৱাৰ টিলাৰ, ট্ৰেক্টৰ, গৰু, ম'হ সকলো মা মৰা চেলেংগাঁওবাসী ৰাইজ ওলাই আহিছে। ময়ো আজি ৰাইজক সহযোগ কৰিছোঁ। এই খেতি কৰ্ম সংস্কৃতি আমি আজিৰ পৰা আৰম্ভ কৰিব লাগিব। আমি পথাৰ দখল কৰিলে বজাৰ দখল হ'ব। আমি যাতে মাটিবিলাক চন পেলাই নথওঁ, আমি ইয়াৰ দ্বাৰা উৎপাদন কৰিব লাগিব। এই কথাটো আমি যাতে অসমৰ কৃষিজীৱী সমাজে এই নাপাহৰে, তাৰ কাৰণে আমি অকণমান উৎসাহ দিবৰ কাৰণে আজি ইয়াতে সহযোগ কৰিছোঁ। গতিকেলৈ সকলো ৰাইজ, বৃদ্ধৰ পৰা আদি কৰি ছাত্ৰ সকলো ইয়াতে জড়িত হৈছে। গতিকেলৈ মই খুব ভাল পাইছোঁ আজি মা মৰা চেলেংগাঁওবাসী ৰাইজে ওলাই আহি এই আমাৰ পাৱাৰ টিলাৰ, ট্ৰেক্টৰ, হাউৰী, আজি হাউৰী বুলি কয় আমাৰ, সমূহীয়াভাৱে আমি আজি ইয়াতে ৰাইজক এইখিনি চন আমি প্ৰথম ভাল পাই দিছোঁ। আৰু পৰৱৰ্তী সময়ত ৰাইজে এইখিনি নিজে ভাল ধৰণে খেতি বাতি কৰি নিজৰ শস্য উৎপাদন কৰিব, নিজৰ ফলটো টনকিয়াল কৰিব। এই মানসেৰে আমি অকল ৰং ধেমালিতে নাথাকি আমাৰ নিজৰ কৰ্ম সংস্কৃতি, মূল হ'ল কৃষি কৰ্ম সংস্কৃতিত আমি এতিয়া জড়িবলৈ আজিৰ তাৰিখৰ পৰা ৰাইজে সংকল্পৰ কাৰণে মই আহ্বান জনালোঁ।